আঘোণজনীলৈ। কুঁৱলীৰ মাজত আঘোণজনী হৈ লুকাই আছ তই, সেমেকা চুলি হৈ তোৰ পকা ধানবোৰ হিয়ালি জিয়ালি। কুমাৰী পুৱাৰ ডিঙিত কোনে পিন্ধালে এই ধাৰী ডালিম ৰঙা পোৱালমণি। এবাৰ সোণ হালধীয়া ৰবাব মোৰ কান্ধৰ ডাংপাচিত, মাতচোন মোৰ বেলি তুল দাৱনীজনী। তামোলৰ হেলেঙি লোৱা গোটেই কাঁচিবোৰক মাত, দুপৰীয়া তোৰ ফালি চিৰি খাওক সিহঁতবোৰে মোৰ বুকুৰ পথাৰ গছকি। সন্ধিয়া খহটা ধান এটা হৈ তোৰ হাত দীঘল চোলাৰ বুকুত ওলমি আহিবলৈ নাঙল চোৱাৰ দিনৰ পৰাই মোৰ হেঁপাহ। পিছবাৰীৰ পুখুৰীটোত তই যেতিয়া তোৰ ধান পাতে আঁচোৰা কলা ফুল দুটা ডুবাই দিয়হি, দৰিকণা মাছ এজনী হৈ তোৰ তলুৱাখন ভাকুত কুটাই দিবলৈ মোৰ মনৰ বগৰীজোপাত ভৰমুঠিয়াই থাকে দুষ্ট ল'ৰাটোৱে। তই জাননে মোৰ বকুলজনীও? ৰাতিৰ হেতেলিত কুঁৱলীৰ কেঁথাখন লৈ তই যেতিয়া ভাগৰত শুই পৰ শিশু হৈ, মই নিশব্দে এখন ৰেল হৈ তোৰ গোন্ধ লৈ গুচি যাওঁ মোৰ পিঠিৰ বোজাত হুমুনিয়া। দূৰৈত ৰদে জলমল পৰ্বতৰ শুকুলা চূড়াত মই চকু মুদি তোৰ গোন্ধ ল'ব বিচাৰো, আৰু মোৰ স্মৃতিৰ বিৰিয়াত দুপাচি ডাঙৰি হৈ তই কঁপি কঁপি আহি মোক হেঁচা মাৰি ধৰ, মই ধৰফৰাও। মোৰ আঘোণজনীও, তোৰ মাজতে মই মোক বিচাৰি পাওঁ, তোৰ মাজতে মই মোক হেৰুৱাওঁ। মোৰ ঘিলা চকলীয়া মুঠি,